নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি বনালোঁ মাছ পোৰা বিলাহী আৰু নহৰু দি, লগতে এখন আমাৰ আজি নিৰামিষ থালি। ইয়াতে বনালোঁ মই এটা কেঁচা চালাড, মাছ পোৰা, মাছ ফ্ৰাই, তাৰপিছত মাছ পোৰা পিটিকা আৰু দালি। আৰু বনাইছিলোঁ বেঙেনা পোৰা। মই বেঙেনাটো পুৰি লৈছোঁ। তাৰপিছত মই পিঁয়াজ, আদা, নহৰু, জলকীয়া, অকণমান তেল আৰু নিমখ দি মই এনেকৈ শ্ব' কৰিছিলোঁ। তাতে অকণ নেমু চেপি দিছিলোঁ। ইয়াৰ লগত মই চব্জি বনাইছিলোঁ, মিক্স চব্জি আৰু নহৰু পোৰা। আৰু লগতে মই আজি বনাইছিলোঁ এটা মিঠা ৰেচিপি, মধুৰিআমৰ জাম। গতিকে কেনেকুৱা পালে চাই মোৰ ভিডিঅ'টো কমেণ্টত জনাবলৈ নাপাহৰিব।